আজি আপোনালোকে চাব কালি আমি ডিফলো টি ষ্টেট পুৰাপুৰি দেখুওৱা নাই আৰু দেখাম আপোনালোকৰ টি ষ্টেটৰ ভিতৰত বাগানৰ ভিতৰত চ' আজি চাই থাকক তাৰ নেক্সট পাৰ্টটো ডিফলো টি ষ্টেট তাৰ ভিতৰৰ বাগানখিনি আপোনালোকে দেখিব পাব আমি নদী পাৰ কৰিছোঁ কাৰ্বি পাহাৰত গৈছোঁ চ' সেইবিলাক আপোনালোকে চাওক আৰু এনজয় কৰক ডেটছ অল আৰু মই ডেট নকওঁ টাইম নকওঁ কিয় কি আজিও সিমানে টাইম হৈছে যোনটো কালি হ'ব বা পৰহি হ'ব চ' ডেট এণ্ড টাইম ন' মেটাৰ মুঠতে এনজয় কৰক প্ৰতিটো মুহূৰ্ত লাইফৰ ডেটছ দি লাইফ থেংক ইউ ভিডিঅ' দেই আজি আমি গৈছো বহুত দূৰ আচৰিত এতিয়া নাওখন চলোৱা চিষ্টেমটো দেখিলে আপোনালোকে ভয় খাই যাব পাৰে মানে আমাৰ লোকেল বন্ধু দেখাই দে কৈ দে কৈ দে ভিউ ইজ ৰিয়েলি বিউটিফুল আৰু এইটো আমি ডিফলো টি ষ্টেটৰ ভিতৰত আছো চাওক আপোনালোকে চাৰিওফালে চাহ বাগান চাহ বাগিচা Like you, be strong to hold the powers of the sun. To dream, believe in strength. Now I'm the only one, only one. Until I broke the rules, my life destroyed. Life destroyed. সেইটোৱে লাইফত জাৰ্ণি কৰিব লাগে নতুন নতুন জেগা চাব লাগে দিছ ইজ অনলি লাইফ ভাগৰ লাগি গৈছে উঠি পাহাৰত কিন্তু হোৱাট এ ভিউ চাই ওপৰলৈ গৈ একো ভাগৰে লগা নাই আপোনালোকে দেখি পাইছে হোৱাট এ ৱাণ্ডাৰফুল ভিউ চবে এটা পাত উঠাই আছে পাত উঠোৱা ছিজন ৱৰ্কাৰ্ছ পাত তুলি আহিছে চব ৰিটাৰ্ণ হৈছে ভাত খাবগে ৱাহ ধুনীয়া ভিউ চাৰিওফালে বাগানেই বাগান অঁ হাতী ওলাই নেকি থেংক ইউ উপৰলৈকে যায় নেকি বল না বল হাতী ওলাই ল'ৰা সেইটো প্ৰব্লেম হয় না নহয় ওলাব দে খেলাত যিটো খেদাব হাতী যদি ওলাই চিধা কেতিয়াও কেলা লৰ নেমাৰিবি লোকেলবোৰে কৈ আছে হাতী ওলাব পাৰে চ' আমি চাওঁ হাতী ওলাই নেকি হাতী বিচাৰি গৈছে পাইছোঁ হাতীবোৰ দেখিছোঁ ইয়াত হাতীবোৰ আছে হাতী ওলাই তেন্তে হয় আকৌ হাতীবোৰ নোলাব নেকি খেলা খেলা সেই জেগাটো পুৰা আমি মেন ভাৰ্চেছ ৱাইল্ডৰ নিচিনা সোমাই আছো জংঘলৰ ভিতৰত আপোনালোকে এনজয় কৰক বি নেচাৰেল বি ৱাইল্ড এণ্ড বি বিন্দাছ আগতে
সৰুতে আমি টিউচন বাং কৰি এইফালে ফুৰিব আহিছিলোঁ। চ' মই সৰুতে আহা এইবোৰ জেগা। চ' এতিয়া আকৌ আহিছোঁ আপোনালোকক দেখাবলৈ। Fly away. It's the first time of today. Today. To dream, believe. You are the strength, you're all I need. Oh, gonna give it a shot. Only one of me to shield you all from the enemy. You're a superhero. You're a superhero. ভাত চাত খালি নাই হে Can I be your superhero? Superhero. সেইকেইটা ইয়াৰ ডিফলো হিৰো অভিষেক। এইটো পাহাৰ উঠিম, এইটো পাহাৰত চাই থাকক চবেই। থান আছে মানুহ চানুহ থাকে তাৰমানে সোমাই আহিম থানত। কাৰ্বি মানুহ এই কাৰ্বি পাহাৰে হয় ন। মজা লাগিছে কমটি মজা লাগিছে তই দেৰি হ'লে গুচি যাবি দেই স্কুল পোৱা নাই? বৰষুণ আহিছে যে আচ্ছা আকৌ দিবি আকৌ পঢ়িলে ভাল মানে। কোনে জানে তই এদিন ডাঙৰ মানুহ হ'ব কেলে নোৱাৰিবি ভালকে পঢ়ি। চব কৰিবি মানে সেইটোও কৰিবি কামো কৰিবি। বাগানত কি স্কুল দিয়া নাই নেকি? হা উঠিম আকৌ ওপৰত উঠিম পাহাৰটো। এই আহিলে হওক তিতিলে সেউজীয়া জংঘলৰ মাজত আছো আমি। ডিফলো পাহাৰ কাৰ্বি পাহাৰে হয় এইটো। What a view. I love it. আমাৰ ৰাস্তা দেখায় এইফালে থান এখন আছে। থান আছে এইফালে। আমি থানৰ দৰ্শন কৰিব গৈ আছো এতিয়া। আগে এক্সপ্ল'ৰ কৰিছো আজি আমি ডিফলো বাগান লগতে কাৰ্বি পাহাৰ। ভিউৱাৰ্ছ চব আপোনালোকে এনজয় কৰক ভিউ। এনেকুৱা চাগে ভিউ চাগে আজিকালি দেখা পাবই টান। অকল নেট জিঅ' বা ডিস্কভাৰীতে দেখা পায় মানুহে। আজি চব ময়ুৰজনত সেইটো চাইড যাবলৈ পোৱা নাই আমাক। সেইটো চাইড হাতী ওলাই। আমি এতিয়া পুৰা পাহাৰৰ এণ্ডিঙত পুহিছোঁ। চাব পাৰে চাৰিওফালে পাহাৰ আৰু গোটেই বৰষুণ দি আছে। আমি আজি পুৰা বৰষুণত তিতিম। এইফালে পুৰা বৰষুণ দি আছে। আমি এতিয়া ঘূৰি দিছোঁ ফ্ৰেণ্ডছ। বৰষুণ আহিছে পুৰা। এতিয়া যাব নহয়
মৰিব এতিয়া Bye. Start guitar baja. You will sing. You see. Na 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 na. Give me some sunshine. Give me some rain. Azile দিদি মোৰ চৰ্দি হৈ গ'ল হে ভগৱান প্লিজ ভাল কৰি দিব আৰু আপোনালোকৰ যাতে ভাল হওক চবৰে সেইটোৱে কামনা কৰিলোঁ মই এতিয়া ঘৰ আহি পালোহি আৰু মই এতিয়া গম পাইছোঁ মই বৰষুণত তেতিয়া বহুত ভুল কাম কৰিলোঁ গোটেই মোৰ চৰ্দি হৈ গৈছে নাকৰ পৰা পানী বৈ গৈছে চ' একেবাৰে গাটো ভাল নাই চ' অলপ গুড নাইট কৈছোঁ নাইট Hello friends